हेलो एवरीवन, वेलकम बैक टू माय चैनल। इतिया अपुनार बाजी से नौता आरु आमी इतिया उलावसु एथाय जाबोले धुनिया जगह याते नतुन के एखन रिजोर्ट खुली से जोरहाटते आरु भाबिसु तालैके जाम जाय आपनालोकोकु देखाम आरु मयो एन्जॉय करिम। बहुत एक्साइटेड हो आसो, फोटोबो देखिसिलु बहुत धुनिया होय। रिसेंटली भंटिए गय आहिसे तार परा, तो आज काली जोर कथा आसिले तार बर्थडे कारणे, किन्तु काली तार किबा काम आही पड़िले कारणे काली जाबो नोवारिलु। आज प्लानिंग करिलु, तो एतु भिडियो इखले साइ थाकिबो आमी कोट कोट जाउ की करु। आपनालोक देखाइसिलु क्वालिटी टू काजी आते आही आते धुनिया के खुई आसे। মোক ওচৰত দেখা পাই চিঞৰা আৰম্ভ কৰি দিছে, আৰু ইয়াতে মাকজনীও আছে। মাকজনী খেদিবলৈ আহিছিলে, আৰ এল ডি থৈছে কাৰণে পৰা নাই আহিবলৈ। আও পুৰা ধুনীয়াকৈ ৰেডি হৈ গৈছে, এখেতেও গাড়ী ষ্টাৰ্ট দি দিছে, আৰু ভণ্টি গেটলৈ গৈ আছে, আৰু তাই নাহে বোলে কেমেৰাত। গৰমত অলপ ঠাণ্ডা খাই লৈছোঁ, বহুত বেছি গৰম, বহুত বেছি। ৰাতিপুৱা আপোনাৰ পাঁচটাতে এনেকুৱা ৰ'দ দিয়ে, আপোনাক দেখাই আছো কেনেকুৱা গৰমটো। এইটো ৰাস্তা আমাৰ বহুত পুৰণা চিনাকি হয়। কি কৈছিলা এইটো ৰাস্তা? এইটো ৰাস্তা দিয়ে বহুত অহা যোৱা কৰিলো, এইফালে আমাৰ স্কুলখন। গৈ থাকোঁতে আমি এটা ইমান ধুনীয়া এটা পৰিৱেশ পালোঁ। দুইফালে চাহ বাগান আছে, মাজত ৰাস্তা, ইমান ধুনীয়া লাগিছে চাবলৈ। আৰু গুৱাহাটীতটো এনেকুৱা পৰিৱেশ বহুত কমহে পোৱা যায়। আৰু এনেদৰে আমি গৈ আছোঁ, তাৰে মাজত আমি কিছুমান ধুনীয়া ধুনীয়া ঘৰো পাইছোঁ, য'ত ইমান ধুনীয়াকৈ আপোনাৰ গছ গছনি লগোৱা আছে, ফুলৰ গছ। এতিয়া মই আহি গ'লোঁ গোলা খাবলৈ, বহুত টেষ্টি আছিলে গোলাটো। মা আৰু ভণ্টি নেখায় বোলে, তো মই অকলে খোৱা আৰম্ভ কৰি দিছোঁ। গোলাটো বহুত টেষ্টি বনালে, খাই ভাল পালোঁ। আপোনালোকেও আহিব পাৰে, যোৰহাট ষ্টেডিয়ামৰ অপজিটতে আছে দাদাৰ দোকানখন। আৰু এতিয়া আমি দাদাক বাই বাই কৈ কেনে আগুৱাই গৈ থাকোঁ। ৰাস্তাতে ডিচিশ্যন চেঞ্জ কৰিলোঁ, আৰু মই নিমাতীঘাট আগতে কেতিয়াও গৈ পোৱা নাই বা দেখি পোৱা নাই। তো এখেতক ক'লোঁ যে আজি আহিছোঁ যেতিয়া ইফালে নিমাতীঘাটলৈ যাওঁ, আৰু বেছি দূৰো নহয়। নিমাতীঘাট আপোনাৰ হাইৱেৰ পৰা 10 কিলোমিটাৰ। তো এতিয়া আমি ৰিজৰ্ট কেনচেল কৰি কেলে নিমাতীঘাটলৈ গৈ আছোঁ। মা আহিছিলে নে আপুনি? আহিছে কেতিয়া? আৰু ভণ্টি তুমি আহিছিলা? হয় নেকি? নিমাতীঘাট যোৱাৰ ৰাস্তাৰ কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আৰু বহুত ধুনীয়া পৰিৱেশ এটা, মানে আপোনাৰ চাৰিওফালে গ্ৰীনেৰী আছে। এতিয়াও অসমখনত সঁচাকৈ নেচাৰেল পৰিৱেশটো এতিয়াও হৈ আছে, বহুত ধুনীয়া লাগে পৰিৱেশবিলাক এনেকুৱা জেগাত আহি কেনে ফুৰিবলৈ। যোনে গ্ৰীনেৰী ভাল পায় আপোনালোকে চিয়'ৰ আহিব, যোৰহাটলৈ আহিব বুলি ক'ম, যিহেতু মই যোৰহাটখন এতিয়াহে দেখিলোঁ ভালকৈ।
এতিয়াও গ্রিনারি পরিবেশটো বহুতখিনি আছে আর এইবোর ধুনিয়াকে নতুন নতুন কিছুমান বস্তু বনাহে আছে। এতিয়া কোম্পানিবোৰো আহিছে সাগে, ইয়াত এখন এটা কোম্পানিয়ে হয়তো এইবোৰ ডাঙৰ ডাঙৰ পাইপ আনি থৈছে। ব্ৰহ্মপুত্ৰৰ পানী মানুহে এতিয়া ঘৰে ঘৰে পাব আৰু এইবোৰ কাম চলি আছে। মোৰ লগত আপোনালোকেও ইমান ধুনীয়া এটা পৰিৱেশ এনজয় কৰি যাওক। মইতো বহুত এনজয় কৰিলোঁ, বহুত ভাল লাগিলে মোৰ। চাৰিওফালে গ্ৰিনেৰী, ওপৰত নীলা আকাশ, সেয়া পাইপলাইনবোৰ দেখিছেনে কেনেকৈ বনাই গৈ আছে, কাম চলি আছে ইয়াৰে। আৰু ঢেৰ পাইপছবোৰ ইয়াতে থৈ দিয়া আছে। এয়া হ'ল আমাৰ অসম। কিমান ধুনীয়া চিনেৰী, পানীবোৰ নীলা, আকাশখন নীলা, ৱাও, জাষ্ট অসম। নিমাতীঘাট পামে আৰু, বেছি দূৰ নাই আৰু। এয়া আমি পাই গ'লোঁ নিমাতীঘাট। হুৱা ব্ৰহ্মপুত্ৰ নদীখন ইমান ধুনীয়া লাগিছে আৰু ৰূপেক্সবোৰ ৰখি আছে ইয়াত। টাইমে টাইমে ৰূপেক্সবোৰ ইয়াৰ পৰা যাব নিজৰ নিজৰ জেগাত, য'ত য'ত যাব লগা থাকে। আৰু এতিয়া ফেৰী, সৰু সৰু সেই ফেৰীবোৰ নাই, বন্ধ কৰি থৈছে যিহেতু অলপ দিন আগতে ইমান ডাঙৰ এটা দুৰ্ঘটনা হৈ গ'ল। এতিয়া ফুল চিকিউৰ কৰি কেনে মানুহক লৈ যায়। নিমাতীৰ পৰা কমলাবাৰী অভিমুখে 8টা বজাত যাবৰ বাবে যিসকল যাত্ৰী জাহাজত বহিছে তেখেতসকললৈ এটি বিনম্ৰ অনুৰোধ যাতে সকলো যাত্ৰীয়ে লাইফ জেকেট পৰিধান কৰিহে যায়। আমি এতিয়া বহি আছোঁ ইয়াত নিমাতীঘাটত। এয়া মা, ভণ্টি আৰু এখেত, আৰু এইখন ফেৰীখন নিমাতীঘাট হৈ কমলাবাৰীলৈ যাব 8টা বজাত। মানে 8টা বাজিছে, এতিয়া ষ্টাৰ্ট দিছে। নিমাতীঘাটৰ ওচৰতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট এখন পালোঁ, MK's ৰেষ্টুৰেণ্ট বুলি। আৰু টাইমিংটো লাঞ্চৰ টাইম হৈ গৈছিলে, ইয়ালৈ আমি সোমাই দিলোঁ। আৰু পৰিৱেশটোও বহুত ধুনীয়া, বহুত হাইজেনিক আছিলে। আৰু এনেকুৱা কটেজ আছে আৰু ভিতৰত হল আছে। আৰু এতিয়া খানা অৰ্ডাৰ কৰি দিছোঁ, খানা আহি পালে আমাৰ। খানা বহুত টেষ্টি আছিলে, মই ৰিকমেণ্ড কৰোঁ এইখনত আহিব। যেতিয়া নিমাতীঘাটলৈ আহে যদি চিয়'ৰ এইখনত ভিজিট কৰিব। আৰু কোৱাণ্টিটি ইমান বেছি আছিলে, আমি 4 জনে খাই কেনেও বাচি গৈছে, মানে ভাবক। আৰু বেছি বেছি একো অৰ্ডাৰ কৰাই নাছিলোঁ। ভাত 2 প্লেট দিছিলোঁ, ডাল মাখনি 1 প্লেট, প্লেইন ডাল 1টা, মিক্স ভেজ 1টা আৰু চিকেন বাটাৰ মচালা 1টা। চবৰে পৰা আমাৰ ইমান পুৰা পেট ভৰাই খাইছোঁ খানা 4 জন। আৰু প্ৰাইচবোৰো বহুত ৰিজনেবল আছিলে আৰু খায়ো বহুত টেষ্টি লাগিছে। এতিয়া মই ছাৰ্ভ কৰি দিলোঁ চবকে। আৰু এইটো হ'ল চিকেন বাটাৰ মচালা। পিচেছবোৰ দেখিছেনে চিকেনৰ, একদম ষ্টেণ্ডাৰ্ড পিচ দিছে। আপুনি 2 পিচ খালে আৰু খাবলৈ দৰকাৰ নপৰে। সবকে ময়ে সার্ভ করে দিলো। তারপর এটা মো নিজের কাহিখন সার্ভ করে ললো। আর ভাত খাওয়া লওয়া হওয়ার পিছত এখেতে আইসক্রিমের মজা লৈ আছে। এতিয়া
পুথি কোনে কোনে ভাল পায় কমেন্টত জনাবচোন। মইতো বহুত ভাল পাওঁ, আৰু সেই সৰুকালৰ দিনবোৰ মনত পৰি যায় জুলনাত উঠাৰ পিছত। বাৰু বহুত ভাল লাগিলে, আৰু এতিয়া আমি ইয়াৰ পৰা বাই বাই কৰি দিছোঁ। আৰু ৰাস্তাত এনেকৈ বৰশী মাৰি আছিলে মানুহবোৰে, চাগে ইয়াত বহুত মাছ আছে সেইকাৰণে চব মানুহবোৰে ডাঙৰ ডাঙৰ বৰশী লৈ বৰশী মাৰি আছিলে। আৰু এইবোৰ গছ সৰু সৰু দেখিছেনে, এই পদুম ফুলৰ গছ চাৰিওফালে অকল পদুম ফুলৰ গছ আছিলে। কিছুমান জেগাত পদুম ফুল লাগি আছিলে আৰু প্ৰায় জেগাত পদুম ফুলৰ গছবোৰ মৰি গৈছিলে। আপোনাক জুম কৰি দেখাই আছোঁ, এইয়া পদুম ফুলবোৰ দেখিছেনে কিমান ধুনীয়া। এতিয়া গধূলি 4:30 বাজিলে, এতিয়া আকৌ ক'তো যোৱাৰ এনাৰ্জি নাছিলে আমাৰ, তো এতিয়া ডাইৰেক্ট ঘৰলৈ গৈ আছোঁ আমি, আৰু ঘৰ গৈ আপোনালোকক লগ পাই আছোঁ। ঘৰ আহি পাই ফ্ৰেছ হৈ মায়ে জলকীয়া ছিঙাত লাগি গৈছে, ইমানবোৰ জলকীয়া ছিঙিলে অলৰেডি। কাইলৈ গুৱাহাটীলৈ আহি আছোঁ কাৰণে মায়ে অলপ অলপকৈ যোগাৰবোৰ কৰা ষ্টাৰ্ট কৰি দিছে, কি কি বস্তু দি পঠিয়াব আমালৈ। তো ভিডিঅ'টো আজি মই ইয়াতে শেষ কৰিলোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, হুইচ ইজ এছএমএছ দীপিকা লাভছ কুকিং। আৰু আজিলৈ ইমানতে শেষ কৰিলোঁ, পুনৰ লগ পাম অতি সোনকালে নতুন এটা ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে থাকিব, সুস্থ থাকিব আৰু মাস্কখন পিন্ধি থাকিব যেতিয়াই বাহিৰলৈ ওলাই যায়। তো বাই বাই এণ্ড টেক কেয়াৰ।